Namaskar, প্রিয় দৰ্শক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই ট্ৰেডিচনেল ৰেচিপি বনাইছোঁ ইয়া মই কেনেদৰে বনালো আপোনালোকক মই দেখুৱাম আপোনালোকে নিশ্চয় প্ৰথমৰ পৰা সকলোকে মোৰ ৰন্ধন প্ৰণালী চাব বুলি মই অনুৰোধ জনাইছোঁ ইয়া লৈছোঁ মই শুকান মাছ মানধনিয়া লং জাতিজালা জিরা আর জাবরিং লৈছো আর লৈছো মই নহৰু জলকীয়া আদা পিঁয়াজ আর আলু ৰুটিও লৈছো এইদৰে মই বনাবলৈ ৰেডি কৰিছো এতিয়া মই আটাইখিনি বস্তু খুন্দনাত খুন্দি ল'ম এতিয়া মই খাৰলি দিম এইদৰে মাজে সময়ে খাৰলি খাবলৈও মন যায় নহয়নে বাৰু ইয়া মই মানধনিয়া দিলোঁ আৰু মই সিজিবৰ বাবে পানী দিম ইতিমধ্যে মোৰ ব্যঞ্জনখন হ'ল এতিয়া মই নিমখ দিম এইদৰে আপোনালোকেও বনাই খাবচোন বৰ টেষ্টি লাগে আৰু খাই কেনে পালে কমেণ্টত জনাবলৈ নিশ্চয় নাপাহৰে